Hello friends, welcome back to my YouTube channel. Moi Anurag Sharma, apnaluk sokoluke punarbar swagatam janaisu mur YouTube channel duloi. Aji moi apnalukor honmukhot eta notun video loi uposthit hoisu aru ajir video tu moi apnalukor ite share korim. Eta recruitment notification aru he recruitment notification tu aise Directorate of Medical Education Assam. To iar agote already advertisement ulaisile kintu online application tu kiba karone postpone kora hoisile. Etia aku notunke online application or date open kori dia hoise. To yate likhise Director of Medical Education Recruitment 2023 2008 ta grade 3 or grade 4 vacancy release korise tare apnalok grade 3 technical post as 1031 post aro grade 4 grade 3 non technical post as 320 post aro grade 4 post as 657 ta post aro yate apnalok jodi details ho jai eligibility criteria to koise nationality candidate jon bhartiya nagori hobo laibo indian citizen hobo laibo aro age limit to hol candidate jon 18 bosor ke tolot hobo nalaibo aro 40 bosor ke upor hobo nalaibo upper age limit to aro age or boyor jon to cut off date hol etu 1st january 2023 aro category wise upper age relaxation ase obc mobc karane 3 years relaxation ase mane maximum upper age limit to 43 years loke thakibo sc st karane 5 years mane 45 years loke thakibo upper age limit to aro pwd karane irrespective of the माने category 10 years relaxation थाकिबो माने PWD general क्षेत्रत 50 years लोके थाकिबो upper age limit तो OBC MOBC कारणे 51 years लोके थाकिबो बा 53 years लोके थाकिबो ठीक तने धरे तेनुगा धरनर employment exchange registration कथा कइसे candidate जने आमार अहोमर स्टेट বা নিজৰ ডিষ্ট্ৰিক্টৰ এমপ্লয়মেণ্ট এক্সচেঞ্জত তেওঁৰ নাম ৰেজিষ্টাৰ থাকিব লাগিব আৰু এপ্লিকেচন ফিটো নাই ইয়াতে কোনো এপ্লিকেচন ফিজ লোৱা নলয় আৰু ইয়াতে কিছুমান হেল্পলাইন নম্বৰ দিয়া আছে এটা মোৰ স্ক্ৰীনত দেখিছে কাৰোবাৰ যদি কিবা প্ৰবলেম হয় অনলাইন এপ্লিকেচন কৰোঁতে তেতিয়া এই হেল্পলাইন নম্বৰটোত কণ্টেক্ট কৰিব পাৰে 8929207668 সোমবাৰৰ পৰা শনিবাৰ ৰাতিপুৱা 10টা বজাৰ পৰা আবেলি 6টা বজাৰ ভিতৰত এই নম্বৰটোত কণ্টেক্ট কৰিলে আপোনালোকে কিবা যদি আপোনালোকৰ হেল্প লাগে অনলাইন এপ্লিকেচন কৰোঁতে কিবা ইছ্যু ফেচ কৰে তেওঁলোকে এইটো বস্তু এছিষ্ট কৰিব আৰু লগতে অনলাইন এপ্লিকেশ্যন কৰিবলৈ আপোনালোকে যোনটো ডাইৰেক্টৰ মেডিকেল এডুকেশ্যনৰ অনলাইন পৰ্টেল আছে তাতে গৈ পেলাই এপ্লাই কৰিব পাৰিব তাৰপিছত পাছপৰ্ট চাইজ ফটোগ্ৰাফ আৰু ছিগনেচাৰৰ ফটো আপোনালোকে স্কেন ফটো পাছপৰ্ট চাইজ ফটোগ্ৰাফ আৰু ছিগনেচাৰ ফটো আপলোড কৰি পেলাই এপ্লাই কৰি দিলে হ'ল ফটোৰ ডাইমেনশ্যন আৰু ছিগনেচাৰ ডাইমেনশ্যন দি আছে সেইখিনি বস্তু মই বেছি ডিটেইলছত নাযাওঁ আৰু ষ্টাৰ্টিং ডেট অফ অনলাইন এপ্লিকেশ্যন হ'ল 7 ফেব্ৰুৱাৰী 2023 লাষ্ট ডেট অফ অনলাইন এপ্লিকেশ্যন হ'ল 22 ফেব্ৰুৱাৰী 2023 তো আপোনালোকে বাকী এলিজিবিলিটি ক্ৰাইটেৰিয়া কোৱালিফিকেশ্যন ডিটেইলছ সেইখিনি বস্তু এই অফিচিয়েল এডভাৰ্টাইজমেণ্টখনত চাই ল'ব মই আগতেও অলৰেডি ডিটেইলছ বনাইছোঁ ইয়াৰ ওপৰত ভিডিঅ' তো এটা প্লেলিষ্ট ক্ৰিয়েট কৰি থোৱা আছে DHS DME আয়ুষ আসাম বুলি তাতে গৈ পেলাই আপোনালোকে ভিউ কৰি চাব পাৰিব সেই প্লেলিষ্টটোৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে মই প্ৰভাইড কৰিম বাকী ইমানেই আছিলে মই জাষ্ট আপোনালোকক এইটো ৰিমাইণ্ড কৰিবৰ কাৰণে এই ভিডিঅ'টো বনালোঁ যে এতিয়াৰ পৰা আকৌ নতুনকৈ অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব 7 ফেব্ৰুৱাৰীৰ পৰা আৰু লাষ্ট ডেট অফ অনলাইন এপ্লিকেশ্যন হ'ব 22 ফেব্ৰুৱাৰী 2023 আৰু যিসকল এলিজিবল আৰু ইণ্টাৰেষ্টেড কেণ্ডিডেটছ আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু এপ্লাই কৰাৰ আগতে অফিচিয়েল এডভাৰ্টাইজমেণ্টটো এবাৰ ভালকৈ ডিটেইলছত গৈ ল'ব বা মই আগতে মোৰ ভিডিঅ'টো মই শ্বেয়াৰ কৰিছিলোঁ অফিচিয়েল এডভাৰ্টাইজমেণ্টটো সেই ভিডিঅ'টো ভালকৈ চাই ল'ব বাকী ইমানেই আছিলে আৰু মোৰ লগতে আৰু এটা চেনেল আছে অসম আইকিউ বুলি সেই চেনেলটোৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত প্ৰভাইড কৰিম আপোনালোকে সেইটো চেনেলো ছাবস্ক্ৰাইব কৰি ল'ব পাৰিব চ'লে ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কম্পিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেন্স পাই যায় বাকী মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল দি বেষ্ট থাকিলে বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত মাতা কি জয় জয় আই অসম